এখনি উদ্যান যিটো পিছলৈ পদ্মপাৰ্ক নামেৰে জনাজাত হৈছিল সেই উদ্যানটো গঢ়ি তোলে আৰু কালক্ৰমত ই এই অগ্নিগড় ৰূপে পৰিচিত হৈ পৰিল। ব্ৰিটিছ আমোলত এই টিলাটোত দূৰবীন বহাই নগৰখন নিৰীক্ষণ কৰা হৈছিল বাবে ইয়াৰ নাম আছিল অবজাৰ্ভেটৰী হিল। 2001 চনৰ জানুৱাৰী মাহৰ পৰা ইয়াক নতুন ৰূপত সজাই পৰাই জাতিষ্কাৰ কৰি তোলা হৈছে। ইয়াত নিৰ্মাণ কৰা মূৰ্তিসমূহৰ হৰিহৰ যুদ্ধ ফুটাই তোলা হৈছে। বৰ্তমান তেজপুৰ পাৰিপাৰ্শ্বিক সমিতিৰ তত্বাৱধানত চলি থকা ই এক অত্যাধুনিক নয়নাভিৰাম উদ্যান।